আজি আছোঁ আমি অষ্ট্ৰেলিয়াৰ মাৰ্গেট ৰিভাৰ বুলি জেগা এটাত আৰু আমি চাবলগীয়া আছোঁ মাৰ্গেট ৰিভাৰ চকলেট ফেক্টৰী উইচ ইজ আ ভেৰি পপুলাৰ চকলেট ফেক্টৰী ইন অষ্ট্ৰেলিয়া স্পেচিফিকেলি ইন ৱেষ্টাৰ্ণ অষ্ট্ৰেলিয়াত মাৰ্গেট ৰিভাৰ চকলেট ফেক্টৰী বুলি ক'লে বহুত ফেমাছ আৰু ইয়াত বিভিন্ন ধৰণৰ চকলেট আছে আৰু এই যিটো ৰুমটো হয় যিটো ভিতৰলৈ য'ত গৈ আছোঁ য'ত চকলেটবোৰ আছে আপোনালোকে যোনফালে যায় সেইফালে চকলেট দেখা পাব তাত ইমান বেছি চকলেট আছে আৰু এতিয়া আমি খোজকাঢ়ি ভিতৰলৈ গৈ আছোঁ আৰু ইয়াত সৰু লাইক টাইনি চকলেটৰ পৰা লৈও ডল শ্বেপড চকলেটো পোৱা যায় যেনেকৈ আপোনালোকে এই পোষ্টাৰখনত দেখা পাইছে এইটো কোকাৰ ফটো এখন আছে বাট এনেকুৱা লিটাৰেলি চকলেট আছে ভিতৰখন এনেকুৱা হয় দেখাত আপোনালোকে দেখা পাইছে এভৰিৱেৰ ইজ জাষ্ট চকলেটছ এণ্ড চ' দিছ ইজ দি ডাৰ্ক চকলেট এণ্ড দি আদাৰ ওৱান দেট ইউ কেন চি ইজ দি হোৱাইট ওৱান চ' যোনফালে চাই সেইফালে চকলেট দেখা পাব বিভিন্ন ধৰণৰ চকলেট লিটাৰেলি বিভিন্ন ধৰণৰ চকলেট আৰু বহুত মানুহ আহে ইয়াত বহুত টুৰিষ্ট আহে যেনেকৈ এইটো যিটো আপোনালোকে দেখা পালে বাহিৰত আৰু ভিতৰটো যিটো মানে থৈ দিয়া আছে এইটো কোকা বুলি কয় ইয়াত অষ্ট্ৰেলিয়াত পায় মানে এইটো এই যিটো এনিমেলটো হয় তো তাৰ শ্বেপৰ চকলেট বনাই ৰখা আছে এনেকুৱা মানে যিটো ক্ৰিয়েটিভিটি হয় ইয়াত তো বিভিন্ন ধৰণৰ চকলেট আৰু বাট চকলেটৰ উপৰিও কিছুমান বেলেগ বস্তু পোৱা যায় ইয়াত যেনেকৈ আপোনাৰ ধৰক এইবোৰ যিবোৰ বস্তু হয় এইটো কিবা কি চি চল্ট নে কিবা এটা আছে আৰু বাট মষ্ট অফ মানে বেছিভাগ ইয়াত আপোনাৰ চকলেটেই আছে লাইক 90% চকলেটেই আছে আৰু ইয়াত এখন কেফেও আছে ভিতৰত আপোনালোকে কিবা যদি বিচাৰে ইয়াত খাব পাৰে ব্ৰেকফাষ্ট কৰোঁ বুলি ভাবে বা কফি খাব পাৰে সেইটোৰো ইয়াত প্ৰভিজন আছে চ' এখন কেফে হয় আমাৰ আগত আৰু ইয়াত যিটো চকলেট বনায় সেইটো দেখা পাইছে আপোনালোকে চকলেট উইণ্ড' সেই ইটো চাইডে উইণ্ড'খনৰ ইটো পাৰে সেই চকলেটছবোৰ বনায় চ' মই দেখুৱাইছোঁ এতিয়া ভালকৈ সেই গোটেই বস্তুটো চ' এইটো আপোনালোকে দেখা পাইছে ইয়াত আৰু এনেকৈ ইহঁতে মানে এই চকলেটছবোৰ বনাই থৈ দিছে এইটো দেখা পাইছে চ' এই গ্লাছখনৰ এইটো ফালে এইটো একচুৱেলি মেইন ফেক্টৰীটো সেইটো হয় আৰু সেইটো যিটো ঘূৰি আছে ন তাত একচুৱেলি চকলেটটো মেল্ট কৰি আছে সেইটো মেল্ট কৰাৰ পিছত সিহঁতে তাত মানে বনায় আৰু চ' এই ছাইডটোত মেইনলি সেই চকলেটখিনি বনায় চ' এইখন কেফে আৰু ইয়াত এনেকৈ মেনুখন ইহঁতে এখন ব্লেকবৰ্ডত মাৰি থৈ দিছে ইয়াত চকলেট ড্ৰিংকছ যি লাগে সেইটোত লিখা আছে তাৰ পৰা লৈ আপোনালোকে কিনি আৰামছে খাব পাৰে চ' আপোনালোকে ইয়াত চকলেট কিনাৰ উপৰিও চকলেট এনেকৈ ফ্ৰীতে টেষ্ট কৰিব পাৰে যেনেকৈ মই লাষ্ট টাইম ৱাইনেৰী ভিডিঅ'টোত দেখুৱাইছিলোঁ আপোনালোকে তাত যেনেকৈ ৱাইন ফ্ৰীতে টেষ্ট কৰিব পাৰে চ' ইয়াতো তেনেকুৱা আপোনালোকে চকলেট কিনাৰ উপৰিও চকলেট ফ্ৰীত টেষ্ট কৰিব পাৰে আৰু এই সন্মুখত যিমান এইবোৰ পেকেটবোৰ দেখিছে এই গোটেই পেকেট একচুৱেলি চকলেটৰ পেকেট হয় চ' মই যেনেকৈ আপোনালোকক ক'লোঁ ভিডিঅ'টোৰ বিগিনিঙত আপোনালোকে যোনফালে চকু ঘূৰাই সেইফালে চকলেট দেখা পাব এয়াও চকলেট সেয়াও চকলেট চ' লাইক ইটছ মষ্টলি এভৰিৱেৰ ইটছ জাষ্ট চকলেটছ ভিডিঅ'টো এণ্ডলৈকে চোৱাৰ বাবে বহুত ধন্যবাদ আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো ভাল পাইছে ডু গিভ এ থাম্বছ আপ এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল এণ্ড আল চি ইন দ্য নেক্সট ওৱান